তেজপুৰত চাঞ্চল্যকৰ ঘটনা বন্ধুৰ পৰা বন্ধুৱে লুটিলে কোটি টকীয়া বিলাসী বাহন আৰু তেজপুৰৰ বাপু ভেটিৰ মুনিন্দ্ৰ ফৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে গুৱাহাটীৰ দিগন্ত বৈশ্য নামৰ লোকজনৰ উত্থাপন অভিযোগ আৰু দিগন্ত বৈশ্য আৰু বহুজনৰ পৰা চাকৰি সুৰাৰ বিপণীৰ অনুজ্ঞাপত্ৰৰ নামত কৌশলৰে কোটি কোটি টকা লুটি নিয়াৰ ভয়ংকৰ অভিযোগ মুনিন্দ্ৰ ফৰৰ বিৰুদ্ধে দিগন্তৰ অতি বাহন চুৰি কৰি নিয়াৰ অভিযোগ মুনিন্দ্ৰৰ বিৰুদ্ধে মুনিন্দ্ৰ মুখ্যমন্ত্ৰীৰ অ এছ ডিৰ ঘনিষ্ঠ বুলি পৰিচয় দি ভুৱা আৰক্ষী বিষয়া হৈ প্ৰবঞ্চনাৰে ধন সৰকোৱাৰ বিস্ফোৰক অভিযোগ দিগন্তৰ আৰু দুয়ো চুক্তিবদ্ধ আছিল HTN ডেভেলপমেণ্ট প্ৰাইভেট লিমিটেড নামৰ কোম্পানী এটাৰ স্বত্বাধিকাৰী কিন্তু সময়ৰ ব্যৱধানত দুয়োৰে মাজত সৃষ্টি হয় মতানৈক্যৰ আৰু দুয়ো একেলগে কোম্পানীটো চলাই থকা সময়তে HTN ডেভেলপমেণ্ট প্ৰাইভেট লিমিটেড নামৰ ক্ৰয় কৰিছিল অধি বাহনখন আৰু দুয়োৰে মাজত হোৱা মত বিৰোধৰ নামত মুনিন্দ্ৰ কৰে বাহনখন লৈ আহিছিল তেজপুৰলৈ আৰু বাহনখন মুনিন্দ্ৰই চুৰি কৰাৰ অভিযোগত দিছপুৰ আৰক্ষীক এজাহাৰ দাখিল দিগন্তৰ এজাহাৰৰ ভিত্তিত ঠেলা মৰা আৰক্ষীয়ে বাহনখন জব্দ কৰি দিছপুৰ আৰক্ষীক চমজাই দিয়ে চাঞ্চল্যকৰ এক ঘটনা সংঘটিত হৈছে বন্ধুৰ পৰা বন্ধুৱে লুটিলে কোটি টকীয়া বিলাসী বাহন তেজপুৰৰ বাপু ভেটিৰ মুনিন্দ্ৰ কোঁৱৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে গুৱাহাটীৰ দিগন্ত বৈশ্য নামৰ লোকজনৰ উত্থাপন অভিযোগ দিগন্ত বৈশ্য আৰু বহুজনৰ পৰা চাকৰি সুৰাৰ বিপণীৰ অনুজ্ঞাপত্ৰ প্ৰদানৰ নামত কৌশলেৰে কোটি কোটি টকা লুটি নিয়াৰ ভয়ংকৰ অভিযোগ মুনিন্দ্ৰ কোঁৱৰৰ বিৰুদ্ধে দিগন্তৰ অতি বাহন চুৰি কৰি নিয়াৰ অভিযোগ মুনিন্দ্ৰৰ বিৰুদ্ধে আৰু মুনিন্দ্ৰই মুখ্যমন্ত্ৰীৰ অ এছ ডিৰ ঘনিষ্ঠ বুলি পৰিচয় দি ভুৱা আৰক্ষী বিষয়া হৈ প্ৰবঞ্চনাৰে ধন সৰকোৱাৰ বিস্ফোৰক অভিযোগ দিগন্তৰ দুয়ো চুক্তিবদ্ধভাৱে আছিল HTN ডেভেলপমেণ্ট প্ৰাইভেট লিমিটেড নামৰ কোম্পানী এটাৰ স্বত্বাধিকাৰী কিন্তু সময়ৰ ব্যৱধানত দুয়োৰে মাজত সৃষ্টি হয় মতানৈক্যৰ আৰু দুয়ো একেলগে কোম্পানীটো চলাই থকা সময়তে HTN ডেভেলপমেণ্ট প্ৰাইভেট লিমিটেড নামত ক্ৰয় কৰিছিল অতি বাহনখন আৰু দুয়োৰে মাজত হোৱা মত বিৰোধৰ অন্তত মুনিন্দ্ৰ কোঁৱৰে বাহনখন লৈ আহিছিল তেজপুৰলৈ আৰু বাহনখন মুনিন্দ্ৰই চুৰি কৰাৰ অভিযোগত দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল দিগন্তই আৰু এজাহাৰৰ ভিত্তিত ঠেলা মৰা আৰক্ষীয়ে বাহনখন জব্দ কৰি দিছপুৰ আৰক্ষীক চমজাই দিয়ে অধিকাৰীখন ঠেলামৰা থানা পুলিচে লৈ গ'ল দিগন্ত বৈশ্য টিকু ডেকা সিহঁতৰ লগত মোৰ ল'ৰা এনি টাইম ঘূৰি থাকে তো আহিছে বহুতবাৰ আহিছে সিহঁতে ভাত খাই গৈছে আৰু সিহঁতৰ ল'ৰা সিহঁতৰ লগতেই থাকে মোৰতো আমিতো তাৰ লগতেই থাকে ল'ৰা কেতিয়াবা সি ঘৰলৈ আহে আহি আকৌ গুচি যায় এতিয়া আমি গম পাইছোঁ যে সি এনেকুৱা কৰিছে আমি সেইখিনি নাজানো আমি যেতিয়া পুলিচ আহিছে আমি তেতিয়াহে গম পাইছোঁ সিহঁতে কি কৰিছে নাই কোৱা আমাকতো নকয় সিহঁতে সেইবিলাক কথা পুলিচ আহোঁতে আমি তেতিয়াহে গম পাইছোঁ আৰু যদি মোৰ ল'ৰা দোষী হয় তাক আইনে শাস্তি দিয়ক আৰু তাৰ লগতে যোন য'ত জড়িত আছে চবকে দিব লাগে শাস্তি দিগন্ত দুবাৰে আহিছে আৰু আপোনালোকৰ তিনিবাৰ আহিছে দিগন্ত দিগন্ত তিনিবাৰ আহিছে আৰু তেওঁলোকে যে কৈছে মোক সৰু ল'ৰাটোক মাৰি পেলাম বুলি কৈছে কোনে কৈছে দিগন্ত বৈশ্যই আৰু সেই যদি মোৰ ল'ৰা মাৰি দিম কোনোবাই যদি মাৰে সেইটো দোষী হ'ব দিগন্ত বৈশ্য আৰু দিগন্ত বৈশ্য যেতিয়া কথাখিনি কৈছিল আপোনালোকৰ লগত পুলিচ প্ৰশাসনৰ লোক কোনোবা আছিল নেকি তেওঁলোকেতো ভিতৰত আহিছিলে আহোঁতেতো সিহঁতে দেউতাকৰ লগত এজনে কাজিয়াই কৰিছে মই মানা কৰিছোঁ যে নকৰিবি বুলি মই এনেকে কৈছোঁ পুলিচ প্ৰশাসনৰ লোক আছিলে আছিলে নাই তেখেতসকলে একো কোৱা নাই পুলিচ প্ৰশাসনৰ লোকে একো কোৱা নাই একো কোৱা নাই আমাক কৈছে দিগন্ত বৈশ্যই আপোনালোকৰ যোনজন সৰু ল'ৰা তেখেতক কি বুলি কৈছে তাক যে মাৰি পেলাম বুলি কৈছে য'তে থাকে ত'তে পালে আৰু মই ল'ৰা যদি নোহোৱা হয় দিগন্ত বৈশ্যই দোষী হ'ব মই আৰু বেলেগ কাকোকে নধৰোঁ যেতিয়া দিগন্ত বৈশ্যই কথাখিনি আপোনালোকৰ আগত কৈছিলে তেতিয়া ঠেলামৰা থানাৰ যি আৰক্ষী লোকসকল আছিল নেকি নাছিলে নাছিলে নহয় নাছিলে নাছিলে সিহঁতে ছাৰহঁত নাছিলে অঁ বিনম্ৰতা ডেকাই কৈছিলে যে জইন একাউণ্টত 10 লাখ টকা আছে আমাক এখন কাগজো পঠিয়াই দিছে সেইটো প্ৰমাণ মোৰ হাতত আছে মানে আপোনাৰ হাতত আছে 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 তাই তেওঁ নিজে দিছিলে আমাক
কাগজ পঠাই দিছিলে তাতে কাগজ মোৰ হাততে আছে ১০ লাখ টকা বিনম্ৰতা দেখা তাতে আছে কৰ পৰা আনিছে আমি কিন্তু নাজানো মোৰ হাতত নাই মোৰ গাড়ী অধিকাৰীখন ঠালামৰা থানা পুলিচে লৈ গ'ল দিগ